Deepankar Barman kot? Online trading fraudstar or bhitorot herai gol neki rajyor atatkoi bihal trading kelenkarir kholonayok Deepankar Barman tokar uporot bohi tokare dhemali kora mohaprobonchok Deepankar Barman bihal sumi tarkik ranjit swapna nilor dore onek sotur thogor pisot dorute Deepankar Barmanor kotha ek prokar jen pahorie belaisil ohomarokhe পিছে মহাপ্রবঞ্চক দীপাঙ্কর বর্মনৰ গুছৰৰ তদন্ত প্ৰক্ৰিয়াক লৈ হঠাৎ তৎপৰতা স্মার্ট অসম আৰক্ষীৰ এছআই বিখাল দাস আউট এছপি অমিত মাহাতো ইন দীপাঙ্কর পলায়নৰ 25 দিন পিছত হলনি হল আৰক্ষীৰ তদন্তকাৰী বিষয়া এসময়ত খুনৰ বিস্কুট টকা গণনা মেচিন বান্দিলে বান্দিলে টকাৰ ওপৰতে দিন কটোৱা ধুৰন্ধৰ দীপাঙ্কৰ বৰ্মনৰ সন্ধান উলিওৱাত আজিও বিফল বিয়াগম আৰক্ষী বিভাগ গুৱাহাটীৰ মাছমজিয়াতে ডিবি ষ্টক ব্ৰকিঙৰ অফিচ খুলি অনলাইন ট্ৰেডিঙৰ নামত লুণ্ঠন চলোৱা দীপাঙ্কৰ বৰ্মনৰ 22824 নম্বৰৰ কেছৰ তদন্ত প্ৰক্ৰিয়াত ৰজা ঘৰিয়াৰ আছে নেকি মিতিৰালি এনে প্ৰশ্ন চৰ্চাত থকাৰ সময়তে হলনি হল গুছৰৰ তদন্তকাৰী বিষয়া পলতন বজাৰ আৰক্ষী থানাৰ প্ৰশিক্ষণৰত এগৰাকী এছআই বিখাল দাসৰ হাতৰ পৰা 7000 কোটি কেলেংকাৰীৰ তদন্তৰ দায়িত্ব এছপি অমিত মাহাতক সুৰাংসৰ বিফলতা আৰু তদন্তত সন্দেহৰ গুন্ধ বিয়পি পৰিছিল সৌদিহে বিখাল সুমি তাৰ্কিকতকৈ তিনি গুণে টকা আত্মসাতৰ জালিয়াতি কাণ্ডত শেহতীয়াকৈ নিউজ 18 অসম নৰ্থ ইষ্টৰ হাতত আহি পৰিছে মহাপ্ৰবঞ্চক দীপাঙ্কৰ বৰ্মন সন্দৰ্ভত ছটা ডাঙৰ খবৰ শীৰ্ষ আৰক্ষী বিষয়াৰ মতে দাবী এতিয়াও দেহেৰি পলাই যোৱা নাই দীপাঙ্কৰ বৰ্মন দীপাঙ্কৰ বৰ্মনৰ পাছপৰ্টত লগা নাই ভিজা পলাতক হোৱাৰ পিছত পাছপৰ্ট ব্যৱহাৰ হোৱা নাই দীপাঙ্কৰ বৰ্মনৰ আজিলৈকে দীপাঙ্কৰে ব্যৱহাৰ কৰা নাই মোবাইল আৰু সিম কাৰ্ড গুৱাহাটী আৰক্ষীয়ে চিচিটিভিটো ধৰা পেলাব পৰা নাই দীপাঙ্কৰক পিতৃ মাতৃ আত্মীয় বন্ধু বান্ধৱীৰেও যোগাযোগ নাই দীপাঙ্কৰৰ 19 আগষ্টৰ নিশাই গুৱাহাটীত যি মোবাইলত কৰিছিল এইটো দীপাঙ্কৰে তাৰ পাছত কোনো সুংসূত্ৰ নাই প্ৰবঞ্চকটোৰ মুঠতে ব্যৰ্থতা তেন্তে কত লুকাই আছে ডিবিৰ মালিক দীপাঙ্কৰ বৰ্মন যি সময়ত আৰক্ষীৰ চোৰাংচোৱা বিফল ক্ৰমে ঘনঘোৰ ৰহস্যৰ মাজত সোমাই যোৱা ভয়ংকৰ কেলেংকাৰীৰ ঘটনাৰ নতুন তদন্ত কি গতিত আগবঢ়াই নিব আৰক্ষীয়ে নে সেই ৰাকেশ পালৰ ভাতৃ ৰাজীৱ পালৰ দৰে কেতিয়াও সন্ধান নোলাব নেকি ধূৰ দীপাঙ্কৰ বৰ্মনৰ গুৱাহাটীৰ পৰা দীপাঙ্কৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ